সো গুৱাহাটী ইউনিভাৰ্চিটি B.Ed এন্ট্ৰেন্সৰ ইতিমধ্যে আমাৰ যেটো ফৰ্ম ফিলআপ হ'ব মানে কি এন্ট্ৰেন্সৰ কাৰণে এটো ষ্টাৰ্ট হৈ গৈছে আপোনালোকে বহুতে ৰিকুৱেষ্ট কৰিছিল যে মানে কেনেকৈ ফৰ্ম ফিলআপটো কৰিব লাগে সো এটো মানে কি বনাই দিব লাগে ভিডিওটো সো এটা ভিডিওটো বনালো সো মানে মেইন টপিকলৈ যোৱাৰ আগতে আপোনালোকে যদি B.Ed যেহেতু এন্ট্ৰেন্সৰ কাৰণে প্ৰিপাৰেচন কৰি আছে আমাৰ এটা টেলিগ্ৰাম গ্ৰুপ বনোৱা হৈছে তাতে আপোনালোকে জয়েন হ'ব পাৰে অলৰেডি 300 মানে ষ্টুডেণ্টে জয়েন হৈছে তাৰ লগতে আমাৰ এই ইবুকখন ল'ব পাৰে খুব ভাল ইবুক অলৰেডি বহুত ষ্টুডেণ্টে কিন্তু লৈছে আপুনি এটা তলত ডেছক্ৰিপশ্যনত লিংক এটা থাকিব ইবুকখনৰ ডিটেইলছ জানিব পাৰিব আৰু ইয়াতে নাম্বাৰো দিয়া আছে যদি মানে ডিটেইলছ জানিব বিচাৰে কেনেকৈ কি কৰিব লাগে বা কেনেকৈ বাই কৰিব লাগে তাতে যোগাযোগ কৰিব পাৰে ওকে সো এতিয়া আমি আহিছোঁ কেনেকৈ ফৰ্ম ফিলআপ কৰিব লাগে গুৱাহাটী ইউনিভাৰ্চিটি যেটো আমি B.Ed এন্ট্ৰেন্সৰ কাৰণে সো আমি আপোনালোকে এটা দেখিবলৈ পাইছে আমি এটা ৱেবছাইটত আহিছোঁ এই ৱেবছাইটৰ লিংকটো মই আমাৰ যেটো ডেছক্ৰিপশ্যন আছে তাতে লিংকটো দি দিম ওকে সো ইয়াতে যেটো বহুত অপশ্যন আছে এই অপশ্যনসমূহৰ ভিতৰত যেটো লিখা আছে B.Ed এপ্লিকেশ্যনছ ফৰ্ম ইয়াতে ক্লিক কৰিব ওকে এটা ক্লিক কৰিছোঁ চাওক ইয়াতে B.Ed এপ্লিকেশ্যনছ ফৰ্মৰ ক্লিক কৰাৰ লগে লগে ইয়াতে আমাৰ এনেকুৱা এটা পেজত লৈ আহিছে আৰু ইয়াতে মানে B.Ed কমন এন্ট্ৰেন্স টেষ্ট ইনষ্ট্ৰাকশ্যন ইয়াতে মানে কি ডাউনলোড কৰি এইটো চাব পাৰে কি কি ইনষ্ট্ৰাকশ্যন আছে সো যিহেতু আমি ইয়াতে ফৰ্ম ফিলআপ কৰিম এইটো অলৰেডি চাইছোঁ এটা চাওক প্ৰথমে ইয়াতে অলৰেডি এপ্লাই ফৰ এইটো B.Ed অট'মেটিকেলি আহি যাব ইয়াতে তাৰপিছত ইয়াতে কি লিখিব লাগিব এপ্লিকেণ্ট নেম ওকে তাৰমানে ষ্টুডেণ্ট যোনে আপুনি যিহেতু কৰি আছে আপোনাৰ নাম তাৰপিছত ফাদাৰ নেম ইয়াতে ফাদাৰ নেম তাৰপিছত মাদাৰ নেম ওকে সো তাৰপিছত ইয়াতে কি কৈছে আপোনাৰ যেটো ডেট অফ বাৰ্থ আছে ইয়াতে ডেট অফ বাৰ্থটো দিব ওকে তাৰপিছত ডোমিচিয়েল ষ্টেট ইয়াতে মানে ষ্টেট যিহেতু আমাৰ অসম ইয়াতে মানে কি ইয়াতে চিলেক্ট কৰিলে আমাৰ আসামটো দিব লাগিব তাৰপিছত ইয়াতে জেণ্ডাৰটো মানে কি মেল ফিমেল ওকে ট্ৰান্সজেণ্ডাৰ যোনে যোনটো হয় সো এটা দিব তাৰপিছত আমি দললৈ গ'লে ইয়াতে চাম ইয়াতে কি আছে ৰিলিজন ইয়াতে যাৰ যেটো ৰিলিজন হয় মানে হিন্দু মুছলিমছ খ্ৰীষ্টিয়ান এটা আছে অপশ্যনবিলাক তাৰপিছত ইয়াতে কেটেগৰী ওকে কেটেগৰী এটা কৰিব SC ST OBC যাৰ যোনটো হয় এইটো দিব তাৰপিছত RU বিলং টু EWS কেটেগৰী যদি EW হয় তেনেহ'লে yes দিব নহ'লে নো অট'মেটিকেলি এইটো আছে তাৰপিছত do you belong to এইটো কৈছে মৰাণ কমিউনিটি যদি মৰাণ কমিউনিটিৰ পৰা বিলংছ কৰিছে তেনেহ'লে এইটো মানে ক্লিক কৰিব আৰু নহ'লে এটা দিয়াৰ কোনো দৰকাৰ নাই তাৰপিছত আমাৰ ইয়াতে কি আছে যে প্ৰিফাৰেন্স ইয়াতে আমাৰ কি কৰিব লাগিব ইয়াতে প্ৰিফাৰেন্স কৰিব লাগিব চাওক ইয়াতে যদি আমি ক্লিক কৰোঁ তেনেহ'লে কিছুমান অপশ্যন আহিব এটা নেটৰ প্ৰব্লেম আছে অলপ যিকোনো এটা প্ৰথমে যিহেতু দিব লাগিব সো প্ৰথমে ইয়াতে মানে অপশ্যনছ আছে বৰপেটা ধুবুৰী মানে আপোনালোকে যোনটো দিয়ে এনে যিকোনো এটা চিলেক্ট কৰি ল'ব তাৰপিছত ইয়াৰ ছেকেণ্ড প্ৰিফাৰেন্স আমি ছেকেণ্ড প্ৰিফাৰেন্সটো কোনটো মানে কি ক'ত দিম ইয়াতে মানে ছেকেণ্ড প্ৰিফাৰেন্সত বিভিন্ন ধৰণৰ আছে ইয়াতে আপোনালোকে দিব পাৰে সো তাৰপিছত থাৰ্ড প্ৰিফাৰেন্সৰ মানে কি কোনটো চিলেক্ট কৰিব এটা ছেকেণ্ড প্ৰিফাৰেন্সন যিহেতু আমি প্ৰিফাৰেন্সটো যিহেতু আমি দিয়া নাই সো সেইকাৰণে ইয়াতে অপশ্যনটো অহা নাই যিকাৰণে মই আগতে ইয়াতে আপোনালোকক দেখুৱাই আছোঁ তাৰপিছত মই কৰিম ওকে তাৰপিছত RU ডিফাৰেণ্টলি এবল যদি আপুনি মানে কি শাৰীৰিকভাৱে অক্ষম হয় বা মানে কিবা হেৰি আছে তেনেহ'লে ইয়াতে yes দিব আৰু নহ'লে নাই ওকে তাৰপিছত এপ্লিকেণ্টৰ মোবাইল নম্বৰ ইয়াতে কি কৰিব আপোনালোকে যেহেতু মোবাইল নম্বৰটো ইউজ কৰে সো এই মোবাইল নম্বৰটো ইয়াতে দি দিব তাৰপিছত এপ্লিকেণ্টছ ইমেইল ID ইয়াতে ইমেইল IDটো বহাই দিব আপোনালোকৰ যাৰ যোনটো ইমেইল ID হয় সো ইমেইল IDটো বহাই দিব তাৰপিছত কিছু গাৰ্জেন মোবাইল নম্বৰ ইয়াতে গাৰ্জেন মোবাইল নম্বৰটো দিব তাৰপিছত পেৰেণ্টছৰ ইমেইল ID থাকিলে দিব ইয়াতে নাথাকিলে নাই ওকে সো তাৰপিছত আমি তললৈ যাম ইয়াতে সো তাৰপিছত ইয়াতে আমাৰ কি কৰিব লাগিব যে ক্লাছ যেটো 12ৰ ৰোল নম্বৰটো আছে ইয়াতে ক্লাছ 12ৰ ৰোল নম্বৰটো দি দিব তাৰপিছত ইয়াতে ক্লাছ 12ৰ যেটো মাৰ্কশ্বিটৰ যেটো চিৰিয়েল নম্বৰ আছে সো এই মাৰ্কশ্বিটৰ চিৰিয়েল নম্বৰটো ইয়াতে বহাই দিব তাৰপিছত ক্লাছ 10ৰ ৰোল নম্বৰ আৰু ক্লাছ 10ৰ যেটো পাছিং ইয়াৰটো আছিলে ইয়াতে দিব তাৰপিছত ইয়াতে মানে ক্লিক কৰাৰ পিছত আমি কি কৰিব লাগিব ইয়াতে সেভ এণ্ড নেক্সট যোনটো লিখা আছে ইয়াতে ক্লিক কৰিব লাগিব ওকে সো এতিয়া মই সেভ এণ্ড নেক্সটত ক্লিক কৰি আছোঁ এটা আপোনাৰ পাছৱৰ্ড আৰু মানে এটা হেৰি দিব এটা পাছৱৰ্ড দিব আৰু এটা মেছেজো আহিব সো তাৰপিছত ইয়াতে যেটো লিখা আছে ক্লিক here for next step এটা ক্লিক here for next step ইয়াতে ক্লিক কৰিব ওকে সো ইয়াতে ক্লিক কৰাৰ পিছত চাওক আমাৰ এটা বেলেগ পেজলৈ লৈ যাব ইয়াতে চাওক এড্ৰেছ যেটো ইনফৰমেশ্যন এটা এড্ৰেছ ইনফৰমেশ্যনৰ কথা সুধিছে আমি এড্ৰেছ ইনফৰমেশ্যনটো ইয়াতে দিব লাগিব ওকে লেণ্ডমাৰ্কটো মানে যেটো মানে পাৰ্মানেণ্ট যদি এড্ৰেছ আছে তাতে লেণ্ডমাৰ্কটো দিব লাগিব এটা যিকোনো এটা স্কুল বা কিবা নাম দি দিব বা গাঁৱৰ নাম ওকে বা আপুনি যে প্লেছত থাকে সেইটো প্লেছত নাম দিব পাৰে তাৰপিছত এটা ষ্টেটটো জানে এটা কি দিব লাগিব তাৰপিছত এটা
ডিষ্ট্ৰিক্টটো অ'কে চ' তাৰপিছত ইয়াতে আপোনালোকে ষ্টেট তাৰপিছত ডিষ্ট্ৰিক্ট তাৰপিছত আপোনালোকৰ যিটো পিনক'ড তাৰপিছত ভিলেজ নেম তাৰপিছত ইয়াতে পোষ্ট অফিচ অ'কে তাতে ইয়াতে পোষ্ট অফিচ ইয়াতে দিয়াৰ পিছত তাৰপিছত আমি যাব লাগিব তলত ইয়াতে তলত কি আছে তাৰপিছত পুলিচ ষ্টেচন যিটো মানে কি আপোনাৰ পুলিচ ষ্টেচনৰ ইউৰ এৰিয়া যিটো মানে এৰিয়াৰ পুলিচ ষ্টেচন আছে সেইটো মানে ইয়াতে চিলেক্ট কৰিব লাগিব অ'কে চ' তাৰপিছত ইয়াতে লোকেল কাৰেছপণ্ডেঞ্চ এড্ৰেছ যিটো আছে যদি ছেম হয় তেনেহ'লে ইয়াতে ক্লিক কৰিব তেনেহ'লে আৰু ইয়াতে দিব নালাগে অ'কে যিহেতু ছেম চ' তাৰপিছত এটা ডাইৰেক্টলি ছেভ এণ্ড নেক্সট যিটো লিখা আছে ইয়াতে ক্লিক কৰিব অ'কে চ' এতিয়া ছেভ এণ্ড নেক্সটত ক্লিক কৰিলোঁ তাৰপিছত চাওক ছেভ এণ্ড নেক্সটত ক্লিক কৰাৰ লগে লগে আমাৰ ইয়াতে একাডেমিক ডিটেইলছত আহি গৈছে আমাৰ যিহেতু দুটা অলৰেডি হৈ গ'ল পাৰ্চনেল ইনফৰমেশ্যনছ আৰু যিটো এড্ৰেছ ইনফৰমেশ্যনটো অ'কে এতিয়া আমি আহিছোঁ একাডেমিক ডিটেইলছলৈ এই একাডেমিক এটা ডিটেইলছৰ ইয়াতে মানে অলৰেডি মানে কিছুমান আহি গৈছে তাৰপিছত আপোনাৰ কি কৰিব লাগিব ইয়াতে মানে বৰ্ড নেমটো ইয়াতে চিলেক্ট কৰিব লাগিব অ'কে ইয়াতে চাওক কি দিব লাগিব ইয়াতে প্ৰথমে আপোনাৰ যিটো বৰ্ডৰ আছিলে কোনটো বৰ্ডত মানে কি হেৰি কৰিছিলে মেট্ৰিকটো অ'কে তাৰপিছত যদি আদাৰ বৰ্ড হয় ইয়াতে নাম লিখিব লাগিব তাৰপিছত মেক্সিমাম মাৰ্কটো কিমান আছিলে আৰু কিমান পাইছিলে সেইটো দিব তাৰপিছত পাৰ্চেণ্টেজটো ইয়াতে অ'কে চ' চাওক ইয়াতে চ' ইয়াতে আমাৰ ক্লাছ 10টো দিয়াৰ পিছত ইয়াতে আমাৰ ক্লাছ 12টো আহিব মানে হায়াৰ ছেকেণ্ডাৰী অ'কে হায়াৰ ছেকেণ্ডাৰী ইয়াতে মানে কি কৰিব লাগিব আপোনালোকৰ ইয়াতে ষ্ট্ৰীমটো চিলেক্ট কৰিব লাগিব তাৰপিছত আদাৰ ষ্ট্ৰীম যদি হয় তেনেহ'লে ইয়াতে অপশ্যনটো খুলি খাব আৰু তাৰপিছত মানে পাছিং ইয়াতো দিব লাগিব তাৰপিছত ইয়াতে আপোনাৰ যোনটো বৰ্ড আছিলে চ' ইয়াতে মানে ক্লিক কৰিলে বৰ্ডটো আহি যাব এহেচেক যিটো আছিলে আমাৰ যিহেতু এহেচেকে যিটো দিব যদি CBSE হয় CBSE দিব তাৰপিছত ইয়াতে আদাৰ বৰ্ডছ হ'লে অপশ্যনটো খোল খাব নহ'লে নাই তাৰপিছত মেক্সিমাম অ'কে তাৰপিছত ইয়াতে কি আছে তলত আমাৰ ইয়াতে অ'কে চ' তাৰপিছত ইয়াতে মেক্সিমাম মাৰ্কটো কিমান আছিলে তাৰপিছত মানে মেক্সিমাম মানে আপোনাৰ যিটো হায়াৰ ছেকেণ্ডাৰীটো আমাৰ যিহেতু 500 আছে তাৰপিছত তাৰ ভিতৰত কিমান পালে সেইটো দিব তাৰপিছত ইয়াতে পাৰ্চেণ্টেজ অ'কে চ' তাৰপিছত আমাৰ কি আহি যাব ইয়াতে চাওক গ্ৰেজুৱেশ্যনৰ অ'কে চ' ইয়াতে গ্ৰেজুৱেশ্যনটো আহি যাব ইয়াতে গ্ৰেজুৱেশ্যনৰ কোনটো ষ্ট্ৰীম আছে সেইটো চিলেক্ট কৰিব অ'কে ইণ্টাৰ ইউৰ গ্ৰেজুৱেশ্যন ডিগ্ৰী নেম ইয়াতে গ্ৰেজুৱেশ্যনৰ ডিগ্ৰী নেমটো তাৰপিছত এণ্টাৰ কৰিব লাগিব তাৰপিছত চিলেক্ট ইউনিভাৰ্চিটি যদি আপুনি মানে কি গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰাই চিলেক্ট কৰিছিলে এনেকৈ গুৱাহাটী ইউনিভাৰ্চিটি চিলেক্ট কৰিব আৰু নহ'লে বেলেগ কৰিব অ'কে তাৰপিছত পাছিং ইয়াৰটো ইয়াতে চিলেক্ট কৰি দিব তাৰপিছত যদি আৰু মানে কি বেলেগ ইউনিভাৰ্চিটিৰ পৰা কৰিছে তেনেহ'লে ইউনিভাৰ্চিটিটো নাম দিব তাৰপিছত ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ইয়াতে দিব লাগিব তাৰপিছত ৰেজিষ্ট্ৰেশ্যন ইয়াৰ অ'কে আমাৰ ৰেজিষ্ট্ৰেশ্যন যিটো মানে ইয়াৰ মানে কোনটো ইয়াৰ আছিলে ৰেজিষ্ট্ৰেশ্যনটো তাৰপিছত ৰিজাল্ট এৱাৰ্ডেড যিহেতু বহুতে ৰিজাল্টটো পোৱা নাই যিহেতু বহুতে মানে এতিয়ালৈকে 6 চেমত পঢ়ি আছে বা ৰিজাল্ট দিয়া নাই তেনেহ'লে তেখেতক ইয়াতে কি দিব লাগিব ইয়াতে য়েছ আৰু নো এটা নো দিব লাগিব আৰু যদি ৰিজাল্টটো দিছে তেনেহ'লে য়েছ তাৰপিছত ইয়াতে অ'কে চ' তাৰপিছত ইয়াতে ৰোল নম্বৰটো দিব অ'কে আমাৰ গ্ৰেজুৱেশ্যনৰ তাৰপিছত ডিগ্ৰী অফ ষ্টেটাছ ইয়াতে ডিগ্ৰী অফ ষ্টেটাছ মানে ইয়াতে আমাৰ বনাকে কমপ্লিট হৈছে নে নাই যদি পেণ্ডিং আছে তো পেণ্ডিং যদি কমপ্লিট হৈছে এটা কমপ্লিট দিব লাগে অ'কে চ' তাৰপিছত ইয়াতে গ্ৰেডিং চিষ্টেম আমাৰ যিহেতু আছে তেনেহ'লে ইয়াতে য়েছ দিব লাগিব অ'কে তাৰপিছত মানে CGPAটো খোল খাব অ'কে চ' তাৰপিছত লাষ্ট আছে আপোনাৰ পষ্ট গ্ৰেজুৱেশ্যন যদি আপোনাৰ পষ্ট গ্ৰেজুৱেশ্যন আছে তেনেহ'লে ইয়াতে ডিটেইলছ দিবলৈ হ'লে ইয়াতে ক্লিক কৰিব লাগিব তাৰপিছত পষ্ট গ্ৰেজুৱেশ্যনৰ যিটো ডিটেইলছ আছে তো ইয়াতে খোল খাব অ'কে পষ্ট গ্ৰেজুৱেশ্যনৰ ডিগ্ৰীটো মানে ইয়াতে আপোনাৰ যদি ক্লিক কৰে তেনেহ'লে ইয়াতে MSc কি আছে আপোনাৰ চ' এইটো দিব তাৰপিছত চিলেক্ট ইউনিভাৰ্চিটি ইয়াতে মানে পৰা ক্লিক কৰি কাৰণে আপুনি ইউনিভাৰ্চিটিবিলাক চিলেক্ট কৰিব পাৰে অ'কে চ' তাৰপিছত ইয়াতে মানে ৰিজাল্ট এৱাৰ্ডেড ৰিজাল্ট দিছে নেকি যদি ৰিজাল্ট কমপ্লিট হ'ল তেনেহ'লে য়েছ দিব আৰু পাছিং ইয়াতো দিব এতিয়া জানি আপোনালোকে ডিটেইলছখিনি দিয়াৰ পিছত ইয়াৰ টোটেল মাৰ্ক অল ছেমিষ্টাৰত কিমান পাইছিলে তাৰপিছত অপটেইনড মানে অল ছেমিষ্টাৰ অ'কে পাৰ্চেণ্টেজটো ইয়াতে আহি যাব ৰোল নম্বৰটো দিব কাৰণে তাৰপিছত গ্ৰেডিং চিষ্টেমটো আছে নে নাই যদি গ্ৰেডিং চিষ্টেম আছে ইয়াতে য়েছ দিয়াৰ পিছত ইয়াতে আমাৰ CGPAটো খোল খাব তাৰপিছত দিয়াৰ পিছত ছেভ এণ্ড নেক্সটত ক্লিক কৰিব লাগিব অ'কে চ' আমি এতিয়া ছেভ এণ্ড নেক্সটত ক্লিক কৰিম চ' এতিয়া ফৰ্ম ফিল আপটো হ'ল ইয়াতে এটা কাম কৰিব ৰিজাল্ট এৱাৰ্ডেড যিটো আছে না তো সেই তাতে হেৰি দিব নো দিব য়েছ দিলে নহয় মই চাইছিলোঁ য়েছ দিলে কাৰণে য়েছ দিয়াৰ পিছত মানে বাকী অপশ্যনছবিলাক মানে ক্লিক নহয় আৰু অপশ্যনবিলাক খোল নাখায় চ' ইয়াতে ৰিজাল্ট এৱাৰ্ডেড ঠাইত কি দিব নো দিব অ'কে তাৰপিছত মানে গোটেইকেইটা অপশ্যনছ হেৰি হ'ব খোল খাব তাৰপিছত মাষ্টাৰ ডিগ্ৰীটো হেৰি কৰি কাৰণে ইয়াতে আমাৰ যিটো ছেভ এণ্ড নেক্সট আছে ইয়াতে ক্লিক কৰিব অ'কে এতিয়া আমি আহিছোঁ তাৰপিছত নেক্সট ষ্টেপলৈ ইয়াতে নেক্সট ষ্টেপটো কিন্তু ডকুমেণ্ট আপলোড নহয়
নেক্সট ষ্টেপটো আমাৰ বেংক ডিটেইলছ দিব দিছে ইয়াতে প্ৰথমতে আমাৰ যেটো বেংক একাউণ্ট নেম হেতু দিব লাগিব ওকে একাউণ্ট নেম তাৰপিছত মানে একাউণ্ট নাম্বাৰটো দিব লাগিব ওকে সো তাৰপিছত ইয়াতে বেংক নেম কোনটো বেংক হয় ইয়াতে বিভিন্ন অপচন আছে আপোনালোকে যিকোনো সিলেক্ট কৰি যাৰ যোনটো বেংকটো হেতু সিলেক্ট কৰিব লাগিব তাৰপিছত ব্ৰাঞ্চ নেম তাৰপিছত IFSC কোডটো দিব লাগিব তাৰপিছত MR কৈছে MICR কোডটো তাৰপিছত মোবাইল নাম্বাৰ আৰু ইমেইল আইডি দিয়াৰ পিছত ইয়াতে সেভ এণ্ড নেক্সটত ক্লিক কৰিব ওকে সো মই এতিয়া এটো ফিল আপ কৰিলো আপোনালোকে এটো যদি হৈছে তেনেহলে নেক্সট মাৰক বহুতে যদি MI যদি CR কোড নাজানে তেনেহলে গুগলত সাৰ্চ কৰিব যেটো আমাৰ ব্ৰাঞ্চ আছে যাৰ যোনটো ব্ৰাঞ্চ আছে যেনেকুৱা আপোনাৰ মানে ব্ৰাঞ্চটো মানে কোন এটা প্লেসৰ হয় এই প্লেসটো মানে লিখি কেনে এই বেংকৰ নাম লিখি কেনে সাৰ্চ কৰিব গুগলত আহি যাব এটো ওকে এটো টেনশন নাই ময়ো নাজানিছিলো মোটো সাৰ্চ কৰিছো তাৰপিছত চালো ওকে এটো সেম এটো একে হয় এটো মানে কি ব্যক্তি বিশেষে বেলেগ বেলেগ নহয় সো তাৰপিছত এটো মানে কমপ্লিট হলে তাৰপিছত ইয়াতে আহি কেনে আমাৰ সেভ এণ্ড যেটো নেক্সট আছে ইয়াতে ক্লিক কৰিব ওকে তো সেভ এণ্ড নেক্সটত ক্লিক কৰাৰ লগে লগে অলপ টাইম হৈছে সো ইয়াতে এতিয়া আহিছো আমাৰ ডকুমেন্টৰ ৰই ওকে তো ইয়াতে তাৰ পেজটো আছে ডকুমেন্ট আপলোডৰ ইয়াতে আপোনালোকে ডকুমেন্ট আপলোড কৰিব লাগিব ইয়াতে ৰিসাইজৰ যেটো মানে হেৰি আছে কিমান ৰিসাইজ কৰিব লাগিব ইয়াতে দিয়া আছে তাৰপিছত ইয়াতে চুজ ফাইল কৰি ইয়াতে সিগনেচাৰ তাৰপিছত যেটো ফটোটো ইয়াতে মানে 100 KB হ'ব লাগিব তাৰপিছত বাকি যেনেকুৱা ডকুমেন্টছ আছে যেনেকুৱা মানে গ্ৰেজুৱেচনৰ যেটো মাৰ্কশিট আছে এটো 100 KB হলে হ'ব তাৰপিছত PG মাৰ্কশিট আৰু কাষ্ট সাৰ্টিফিকেট যোনটো আছে ইয়াতে 200 KB হলে হ'ব ওকে সো ইয়াতে কি কৰিব আপোনালোকে জাস্ট ক্লিক কৰিব এনেকুৱা যেনেকুৱা মোবাইলত যদি কৰি আছে তেনেহলে মোবাইল লৈ যাব যেনেকুৱা ইয়াতে ক্লিক কৰিলো PG মাৰ্কশিট লৈ ইয়াতে মানে ফাইলত ক্লিক কৰিব তাৰপিছত যাই কেনে ইয়াতে ক্লিক কৰিব 200 KB হ'ব লাগিব সো ইয়াতে হৈ গল সো ইয়াতে গটিকে মানে ফাইল বিলাক আপলোড কৰিব ইয়াতে তাৰপিছত ইয়াতে ফাইল আপলোড হৈ যাব চাইছে সো এতিয়া আমাৰ কাম হৈছে কি এতিয়া সেভ এণ্ড নেক্সট ক্লিক কৰা ওকে তো সেভ এণ্ড নেক্সট ক্লিক কৰিলে আমাৰ পিছৰ যেটো পেজ আছে তো তাতে লৈ যাব সো তাৰপিছত ইয়াতে প্ৰিভিউৰ অপচন আহিব ইয়াতে আপোনালোকৰ যেটো মানে ফৰ্মটো ফিল আপ কৰিছিলে ইয়াতে সব চাব পাৰে সকলো ঠিক আছে না নাই ওকে তো তাৰপিছত যদি ঠিকই আছে তেনেহলে ইয়াতে নেক্সট মাৰিব লাগিব ওকে সো ইয়াতে আমাৰ যেটো মানে কিমান টকা কাটিব মানে ইয়াতে মানে এমাউন্টটো আহি গৈছে তাৰপিছত ইয়াতে কি কৰিব কনফাৰ্ম মানে কৰিব ইয়াতে ক্লিক কৰি কেনে ইয়াতে কনফাৰ্ম কৰি কেনে ইয়াতে সাবমিট মেক পেমেন্টত ক্লিক কৰিব লাষ্ট ষ্টেপটো হৈছে ইয়াতে পেমেন্ট কৰাৰ ইয়াতে পেমেন্ট কৰিবলৈ হলে ইয়াতে মানে বিভিন্ন অপচন আছে আপোনালোকে চাব পাৰিছে ইয়াতে নেট বেংকিং ডেবিট মানে কাৰ্ড UPI ওকে সো ইয়াতে মানে যিকোনো এটা অপচন আপোনালোকে ক্লিক কৰিব তাৰপিছত মেক পেমেন্টত ক্লিক কৰিব বাস আৰু ইয়াতে ষ্টেপ নাই ওকে সো এইখিনি আছিল ভিডিওটো সম্পূৰ্ণ আৰু যদি মানে চাও আৰু কিছু মানে হ'ব পাৰে যে মোবাইলত যেতিয়া মানে কৰিম বিভিন্ন ধৰণৰ প্ৰবলেম আহি পৰে সো যেতিয়া মানে আকৌ লগইন কৰিলে কিন্তু যেতিয়া আমি আকৌ মানে কৰিবলৈ যাম তেতিয়া কিন্তু নহব সো এই কাৰণে কি কৰিব আপোনালোকে ইয়াতে নেক্সটত মানে ক্লিক কৰিব সো তাৰ কাৰণে আপোনালোকে ব্যাকত ক্লিক কৰিব ইয়াতে মানে গুগল ক্ৰোমত চাই কেনে এটা ক্ৰোমত চাই কেনে তাৰ পিছত ইয়াতে যেটো মানে কি B.Ed এপ্লিকেশনছ ফৰ্ম আছে ইয়াতে ক্লিক কৰিব নালাগে এতিয়া তাতে যিখিনি কৰিছিলে মানে আধাখিনি হৈছিল হয়তো মানে এনেকুৱা হ'ব পাৰে বহুতৰ সো তাতে যায় এপ্লিকেশনৰ যেটো মানে কি লগইন আছে ইয়াতে ক্লিক কৰিব আৰু এটো মানে আধা ঘণ্টা পিছতহে মানে হয় কম হৈছে না তাৰ পিছত ইয়াতে মানে কি কৰিব ইউজাৰ আইডি যেটো মেছেজ আহিছিলে আৰু মানে পাসওয়াৰ্ডটো বহাই আৰু ইয়াতে মানে কি 5+10ত কিমান হয় যোগ কৰি কেনে ইয়াতে লগইন কৰিব বাস জৰ পৰা কৰিছিল তালৈ আহি যাব ওকে সো এইখিনি আছিল ভিডিওটো সম্পূৰ্ণ বহুত নাজানে কেনে কৰিব লাগে এই ভিডিওটো একদম ফাৰ্স্ট টু লাষ্ট গুটিখিনি মানে ষ্টেপ মানে খুব সুন্দৰভাৱে দিয়া আছে আৰু খুব সুন্দৰভাৱে মানে কোৱা হৈছে আপোনালোকে মানে কি যদি কোনো মানে কি বস্তু নবুজে তেনেহলে কমেন্ট কৰি জনাব আৰু ভিডিওটো শেয়াৰ কৰিব লাইক কৰিব ওকে